মই অত্যন্ত সুখী হৈছোঁ আমাৰ মিশন ৰঞ্জন দাস ডাঙৰীয়া আৰু ৰামেশ্বৰ তেলী ডাঙৰীয়া দুয়োগৰাকীয়ে সাংসদ নিৰ্বাচিত হোৱাটো প্ৰায় নিশ্চিত। মই যিমান জানো 91 চনৰ পৰা বিধায়ক আছিলে মিশন ৰঞ্জন দাস ডাঙৰীয়া, হয়তো সেইকেইগৰাকী ব্যক্তিয়ে দলটো আৰম্ভ কৰিছিল, দলটো গঠন কৰিছিল, শক্তিশালী কৰিছিল। আৰু 2001 চনৰ পৰা বিধায়ক আছিল ৰামেশ্বৰ তেলী ডাঙৰীয়া। তেনেকুৱা দুগৰাকী ব্যক্তিক আমাৰ সন্মানীয় মুখ্যমন্ত্রী ডাঙৰীয়া, সন্মানীয় ৰাজ্যিক সভাপতি ডাঙৰীয়া আৰু কেন্দ্ৰীয় নেতৃত্বই প্ৰাৰ্থিত্ব দিছে আৰু দুইগৰাকী জিকাটো খাটাং বুলি জানো। গতিকে মই অত্যন্ত সুখী হৈছোঁ আমাৰ মিশন ৰঞ্জন দাস ডাঙৰীয়া আৰু ৰামেশ্বৰ তেলী ডাঙৰীয়া দুয়োগৰাকীয়ে সাংসদ নিৰ্বাচিত হোৱাটো প্ৰায় নিশ্চিত। মই যিমান জানো 91 চনৰ পৰা বিধায়ক আছিলে মিশন ৰঞ্জন দাস ডাঙৰীয়া, হয়তো সেইকেইগৰাকী ব্যক্তিয়ে দলটো আৰম্ভ কৰিছিল, দলটো গঠন কৰিছিল, শক্তিশালী কৰিছিল। আৰু 2001 চনৰ পৰা বিধায়ক আছিল ৰামেশ্বৰ তেলী ডাঙৰীয়া। তেনেকুৱা দুগৰাকী ব্যক্তিক আমাৰ সন্মানীয় মুখ্যমন্ত্রী ডাঙৰীয়া, সন্মানীয় ৰাজ্যিক সভাপতি ডাঙৰীয়া আৰু কেন্দ্ৰীয় নেতৃত্বই প্ৰাৰ্থিত্ব দিছে আৰু দুইগৰাকী জিকাটো খাটাং বুলি জানো। গতিকে মই অত্যন্ত সুখী হৈছোঁ আমাৰ মিশন ৰঞ্জন দাস ডাঙৰীয়া আৰু ৰামেশ্বৰ তেলী ডাঙৰীয়া দুয়োগৰাকীয়ে সাংসদ নিৰ্বাচিত হোৱাটো প্ৰায় নিশ্চিত। মই যিমান জানো 91 চনৰ পৰা বিধায়ক আছিলে মিশন ৰঞ্জন দাস ডাঙৰীয়া, হয়তো সেইকেইগৰাকী ব্যক্তিয়ে দলটো আৰম্ভ কৰিছিল, দলটো গঠন কৰিছিল, শক্তিশালী কৰিছিল। আৰু 2001 চনৰ পৰা বিধায়ক আছিল ৰামেশ্বৰ তেলী ডাঙৰীয়া। তেনেকুৱা দুগৰাকী ব্যক্তিক আমাৰ সন্মানীয় মুখ্যমন্ত্রী ডাঙৰীয়া, সন্মানীয় ৰাজ্যিক সভাপতি ডাঙৰীয়া আৰু কেন্দ্ৰীয় নেতৃত্বই প্ৰাৰ্থিত্ব দিছে আৰু দুইগৰাকী জিকাটো খাটাং বুলি জানো। গতিকে মই অত্যন্ত সুখী হৈছোঁ আমাৰ মিশন ৰঞ্জন দাস ডাঙৰীয়া আৰু ৰামেশ্বৰ তেলী ডাঙৰীয়া দুয়োগৰাকীয়ে সাংসদ নিৰ্বাচিত হোৱাটো প্ৰায় নিশ্চিত। মই যিমান জানো 91 চনৰ পৰা বিধায়ক আছিলে মিশন ৰঞ্জন দাস ডাঙৰীয়া, হয়তো সেইকেইগৰাকী ব্যক্তিয়ে দলটো আৰম্ভ কৰিছিল, দলটো গঠন কৰিছিল, শক্তিশালী কৰিছিল। আৰু 2001 চনৰ পৰা বিধায়ক আছিল ৰামেশ্বৰ তেলী ডাঙৰীয়া। তেনেকুৱা দুগৰাকী ব্যক্তিক আমাৰ সন্মানীয় মুখ্যমন্ত্রী ডাঙৰীয়া, সন্মানীয় ৰাজ্যিক সভাপতি ডাঙৰীয়া আৰু কেন্দ্ৰীয় নেতৃত্বই প্ৰাৰ্থিত্ব দিছে আৰু দুইগৰাকী জিকাটো খাটাং বুলি জানো। গতিকে মই অত্যন্ত সুখী হৈছোঁ আমাৰ মিশন ৰঞ্জন দাস ডাঙৰীয়া আৰু ৰামেশ্বৰ তেলী ডাঙৰীয়া দুয়োগৰাকীয়ে সাংসদ নিৰ্বাচিত হোৱাটো প্ৰায় নিশ্চিত। মই যিমান জানো 91 চনৰ পৰা বিধায়ক আছিলে মিশন ৰঞ্জন দাস ডাঙৰীয়া, হয়তো সেইকেইগৰাকী ব্যক্তিয়ে দলটো আৰম্ভ কৰিছিল, দলটো গঠন কৰিছিল, শক্তিশালী কৰিছিল। আৰু 2001 চনৰ পৰা বিধায়ক আছিল ৰামেশ্বৰ তেলী ডাঙৰীয়া। তেনেকুৱা দুগৰাকী ব্যক্তিক আমাৰ সন্মানীয় মুখ্যমন্ত্রী ডাঙৰীয়া, সন্মানীয় ৰাজ্যিক সভাপতি ডাঙৰীয়া আৰু কেন্দ্ৰীয় নেতৃত্বই প্ৰাৰ্থিত্ব দিছে আৰু দুইগৰাকী জিকাটো খাটাং বুলি জানো। গতিকে মই অত্যন্ত সুখী হৈছোঁ।